কংগ্রেসের বিরুদ্ধে কঠোর হাইকমান্ড সাংসদ আব্দুল খালে প্রদ্যুৎ বরদলৈ আর বিধায়ক আব্দুল রশিদ মন্ডলের বিরুদ্ধে কঠোর সিদ্ধান্তর সম্ভাবনা হাইকমান্ডর কংগ্রেসের গাদ্দারর বিরুদ্ধে হাইকমান্ডলৈ পত্র প্রেরণ চারিজনক বিধায়কর নগাঁও কংগ্রেসের উলম্ব বিভাজন প্রার্থিত কেন্দ্রিক সংঘাতে দুফাল করলে নগাঁও কংগ্রেস সাংসদ প্রদ্যুৎ বরদলৈ নগাঁও টিকট প্রদানের দাবি এনে সিআর গৌরব গগৈক যোরহাটের পর প্রতিদ্বন্দ্বিতা করার আহ্বান কংগ্রেসের ছাত্র সংগঠন মহানগরী তিনি কিশোরী নিখোঁজের ঘটনার সঙ্গে জড়িত এগারী মহিলা ঘটনা সন্দর্ভ দুজন যুবক আটক আরক্ষীর নির্দেশ হওয়া ঘটনার দুদিনের অন্তত আরক্ষী উদ্ধার করলে কিশোরী কেগারী শনিবার সন্ধান নাই লক্ষিমপুরের দুগী কিশোরী মাজুলীর গড়ের আক্রমণত এজনের মৃত্যু ঘটনার সঙ্গে পিছতে মৃতদেহ সম্মুখত লৈ মাজুলীর ভকত চাপুরীত স্থানীয় লোকের প্রতিবাদ বন বিভাগের কর্মী ঘটনাস্থলী নহালৈকে মৃতদেহ সৎকার নকরার হুঙ্কার কেবা মাহো ধরে জনাঞ্চলত গড়ের বিচরণ সত্ত্বেও বন বিভাগ নির্বিকার হয়ে থাকার গুরুতর অভিযোগ কেন্দ্রের পাঁচ বছরীয়া চুক্তির প্রস্তাব নাকচ কৃষকর বুধবারের পর পুনের কৃষকর দিল্লী চালো প্রতিবাদী কার্যসূচী সংযুক্ত কিষাণ মোর্চায় কেন্দ্রের প্রস্তাব নাকচ করার পিছতে কৃষকর পুনের প্রতিবাদের সিদ্ধান্ত সাবধান গুয়াহাটি মহানগরীত বাড়িছে লগতে রাজ্যের আন ঠাইতো বাড়িছে কিশোরী নিরুদ্দেশের ঘটনা স্বাগতম জানাইছো আপনি চাই আছে দুপুরের সংবাদ স্টুডিওত মই গীতাশ্রী আর এই মুহূর্তে গুয়াহাটির খবর এটার সঙ্গে আরম্ভ করি বাতরি গুয়াহাটি মহানগরীত নিখোঁজ হয়ে আছে তিনগৰাকী স্কুলিয়া ছাত্রী উদ্ধার করা হল ঠিকই কিন্তু উদ্ধার করার পিছতে পোহর আহিছে কিছু চাঞ্চল্যকর তথ্য যে কেনেকৈ গুয়াহাটি মহানগরীত এতিয়া যেন একটা চক্র সরবরাহকারী চক্র এটা সক্রিয় হয়ে আছে ঘটনা সন্দর্ভত সোনাপুরের দুই যুবকক আটক করেছে আরক্ষী আরম্ভ করেছে ইতিমধ্যে তদন্ত নয়নজ্যোতি দাস আর সুবল রোহাঙ্গক আটক করেছে সোধা পোছা অব্যাহত রাখিছে আরক্ষী এতিয়া এই দুই যুবকক নয়নজ্যোতি দাস আর সুবল রোহাঙ্গক যেহেতু আটক করা হয়েছে এই কিছু ঘটনার রহস্য হয়তো উদ্ঘাটন আরক্ষী করব পারিব ইতিমধ্যে যুবতী বা কিশোরী তিনগৰাকীক উদ্ধার করেছে আরক্ষী ইপিনে ছাত্রী নিরুদ্দেশ হওয়া ঘটনাত হাঙুর খাই পড়েছে এগারী মহিলার নাম এই মহিলাগী কি ধরনের জড়িত অবশ্যই পোহর অহা নাই মহিলাগীর নাম যে পরিচয় পোহর অহা নাই কিন্তু এই গোটে ঘটনাটার সঙ্গে হাঙুর খাই পড়েছে জড়িত হয়ে পড়া কিছু তথ্য আরক্ষীর হাতত আহি পড়েছে সোনাপুরের কমলাচারীর মহিলাগীর ঘর আসিল এই ছাত্রী তিনগী এটা প্রশ্ন উত্থাপন হয়েছে মহিলাগী ছাত্রী তিনগীক আশ্রয় দি রাখিছিল কিন্তু আরক্ষীক জানা হওয়া নাছিল কিহ বা কিহর মহিলাগী আশ্রয় দি থাকছিল মোবাইল লোকেশন আসলতে ট্রেস করে মহিলাগীর ঘরের নিখোঁজে তিন ছাত্রীক উদ্ধার করলে আরক্ষী সুকলমে ছাত্রী তিনগীক উদ্ধার করেছে প্রাগজ্যোতিষপুর আর পানীখাইটি আরক্ষী যুটিয়াক অভিযান চলায় চন্দ্রপুরের মহিলাগীর ঘরের সোনাপুরের ক্ষমা করব কমলাজারীর মহিলাগীর সেই বাসগৃহের মোবাইল লোকেশন ট্রেস করে মহিলাগীর ঘরটোর তিনগী ছাত্রীক উদ্ধার করবলে সক্ষম হয়েছে শনিবারে অর্থাৎ 17 তারিখে ঘরের উলাই দেওবারে রেল যোগে নারেঙ্গীর ডিগারু গেছিল এই তিনগী ছাত্রী ডিগারু স্টেশন ফুবলে যাওয়া এই তিন ছাত্রী পুনের রেল যোগে ঘর উভতিবল উভতিবল রয়ে আসিল স্টেশন আর সন্ধ্যা হওয়া বাবে স্টেশন চিনাকি হওয়া মহিলাগী নিজের ঘর গেছিল এটা তিন ছাত্রীক এটা প্রশ্ন হয়েছে তাতে যে সন্ধ্যা হল মহিলাগী কিহর তিন ছাত্রীক লৈছিল ঘর নিজ ঘর কিহর ছাত্রী তিনগীক লাবর লাবধরণের একটা যো জা করেছিল ইয়ার আর কিনা ষড়যন্ত্র থাকবেন নাকি পিছত পরিয়ালের লোকে যোগাযোগ নকরাত তিন ছাত্রীক ধমক দিয়ার লগতে আরক্ষীক খবর দিয়ার কথা কৈছিল মহিলাগী যার ফলত ভয়তে তিন ছাত্রীয় সুইচ অফ করে দিছিল নিজের মোবাইল ফোন লগতে আর কিছু কথা পোহর আছে যে কিহর মোবাইল ফোন সুইচ অফ করে রাখিছিল ছাত্রীকগীয় ছাত্রীকগী পরিয়ালের সঙ্গে যোগাযোগ নকরা ঘটনাক এটা সৃষ্টি হয়েছে গভীর রহস্যর সমগ্র ঘটনা সন্দর্ভত আরক্ষী অব্যাহত রাখিছে এটা তদন্ত সোধা পোছা আরম্ভ হয়েছে আটকাধীন দুইজন যুবক আর এগারী মহিলার নাম হাঙুর খাই পড়েছে তো সন্দর্ভতো কিছু তথ্য আরক্ষী ইতিমধ্যে যুগুত করেছে যে কি হয়েছিল সেইদিনা স্টেশন ডিগারুর যেটা ট্রেনে ঘর উভতিবল বিচারিছিল সন্ধ্যা হওয়া বাবে স্টেশনতে চিনাকি হওয়া মহিলাগী নিজ ঘর কিয় লাবলে বিচারিছিল বা ঘর যাবলে ছাত্রী তিনগীক হেঁচা দিছিল নাকি পিছত পরিয়ালের লোকে যোগাযোগ নকরাত ছাত্রীক
এই তিনিও গৰাকী ছাত্ৰীক ধমক দিয়াৰ লগতে আৰক্ষীক খবৰ দিয়াৰ কথা কৈছিল মহিলা গৰাকীয়ে এতিয়া আৰক্ষী পোৱা বুলি কৈছে ক'ত পোৱা বুলি কৈছে চন্দ্ৰপুৰ তিনিও গৰাকীক একেলগে পাইছে একেলগতে পাইছে বুলি আৰু কি কৈছে কোন আছিল লগত এগুলা একো কোৱা নাই তাৰমানে কাৰ লগত মানে কেনেকে গৈছিলে অকণমান যদি কথাখিনি কৈ দিয়ে তাত দুজনী লগৰ ছোৱালী আহিছিলে হয় লগৰ ছোৱালী আহিলে তাৰপিছত মই ভাগৰ দি আছোঁ দেখিলাম মই লগৰ ছোৱালীবিলাকক আগবঢ়াই আহিম বুলি মই বোলো সোনকালে আহিবি মই মোৰো গা ভাল নাই বাবা তুলি দিব আহোঁ তেনেকুৱা ক'লোঁ তাৰপিছত গুচি গ'ল আহি আছোঁ দে মামা তাৰপিছত গ'ল গ'ল নাহে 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 ফোন কৰি আছোঁ আহি আছোঁ মমি বুলি ক'লে মানে মোবাইল লগত লৈ গৈছিলে মোবাইল মোৰ মোবাইল লৈ গৈছিল ফোন মাৰি থাকোঁতে কি হয় ফোন পিছত ফোন মাৰোঁতে ৰিচিভ নকৰে ৰিং হয় ৰিচিভ নকৰে তাৰপিছত যোৱাকালি মোৰ ভাইটিয়ে ফোন লগালে দুইবাৰমান ৰিং কৰিলে তাৰপিছত দুটা বজাৰ পিছত চুইচ অফ চাৰ্জ নাছিল না কি নাছিল এইটো ভগৱানে জানে আমিতো নাজানো তাৰপিছত থানাত কেতিয়া গ'ল থানাত যোৱাকালি আপুনি ৰাতি ফোন কৰোঁতে কি বুলি ক'লে লগৰ ছোৱালী ঘৰত আছোঁ বুলি তাই ভগৱান হয় সেইকাৰণে মই চিন্তা কৰা নাই আৰু তাতে আগে পিছে গৈ থাকে তাতে থাকে নিজৰ সন্তান নিখোজ হোৱা সন্দৰ্ভত কি ভাবি আছিল আৰু তাৰপিছত কেনেকৈ ছাত্ৰী কেইগৰাকী উদ্ধাৰ হৈছে কিছু কথা জনাইছে এই মুহূৰ্তত নুনমাটিৰ পৰা আমাৰ সতীৰ্থ অজয় বৰ্মনৰ সৈতে সংযুক্ত হৈছে অধিক জানিম অজয় এই গোটেই ঘটনাটো খুব কিন্তু উদ্বেগজনক ঘটনা যে গুৱাহাটীৰ পৰা এনেকৈ ইমান সঘনাই নিৰুদ্দেশ হৈছে আৰু কেৱল গুৱাহাটীয়ে নহয় লখিমপুৰৰ পৰা একেধৰণৰ খবৰ আহিছে মৰিয়নীৰ পৰা ছাত্ৰী নিৰুদ্দেশ হোৱা ঘটনা এই গুৱাহাটীত ক'ৰবাত এই তিনিগৰাকী ছাত্ৰী তেনেকুৱা কোনো দুষ্ট চক্ৰৰ কবলত পৰিছিল নেকি প্ৰথম প্ৰশ্ন সেয়াই উত্থাপন হয় হয় নিশ্চয়কৈ গীতাশ্ৰী বিগত দিনত যদি ৰাজ্যৰ অন্য প্ৰান্তৰ কথা বাদে দিলোঁ যদি মহানগৰীৰ কথা চোৱা যায় মহানগৰীত কিন্তু এতিয়ালৈকে ছয়গৰাকীকে কিশোৰী ছাত্ৰী নিৰুদ্দেশৰ ঘটনা পোহৰলৈ আহিছে যদিও সৌভাগ্যবশতঃ আটাইকেইগৰাকীয়ে ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু ৰহস্যজনকভাৱে আটাইকেইগৰাকী কিন্তু ছাত্ৰী অষ্টম নৱম দশম শ্ৰেণীৰ ছাত্ৰী আটাইকেইগৰাকী আৰু ইতিমধ্যে মই জনাইছোঁ যে ছয়গৰাকীক ছাত্ৰী নিৰুদ্দেশৰ ঘটনা কিন্তু যদিও বা ছাত্ৰীকেইগৰাকী এতিয়ালৈকে যি পা আমি চন্দ্ৰপুৰৰ পাৰ্কজ্যোতিষপুৰ থানাৰ যি কথা কৈ আছোঁ তিনিগৰাকী ছাত্ৰী যোৱাকালি পৰিয়াললোকে এজাহাৰ দিছিল তেওঁলোকে নিৰুদ্দেশ সম্পৰ্কত যদিও বা পলমকৈ পৰিয়াললোকে এজাহাৰ দিছিল আৰক্ষীয়ে নিশাৰ ভাগত সোমবাৰ নিশা প্ৰায় একমান বজাত তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু তাৰপিছত কিন্তু সেই উদ্ধাৰ কৰা ঘটনাই কিন্তু ৰহস্যহে কোৱা নাই ৰহস্য প্ৰবল ঘনৰ ফালেহে গৈ আছে কিয়নো ছাত্ৰীকেইগৰাকী নিৰুদ্দেশৰ লগত দুগৰাকী যুৱকৰ নাম ইতিমধ্যে ইয়াতে উত্থাপন হৈছে নয়নজ্যোতি দাস আৰু সুবল ৰহাং নামৰ দুইগৰাকী ছাত্ৰ যুৱক কোন সামান্তলকৈ এগৰাকী মহিলা ৰহস্যময়ী মহিলা বুলি ক'ব লাগিব কিয়নো মহিলাগৰাকীৰ নাম পৰিচয় এই মুহূৰ্তলৈকে উদ্ধাৰ হোৱা নাই জানিব মতে মাত্ৰ সোণাপুৰৰ যি কমলাজাৰী অঞ্চল আছে সেই অঞ্চলৰ পৰা ছাত্ৰীকেইগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে কিন্তু ছাত্ৰীকেইগৰাকীয়ে তেওঁলোকৰ যি মাতৃৰ ভাই পৰিয়ালৰ ভাষ্য পৰিয়ালৰ ভাষ্য অনুসৰি তেওঁলোকে 17 তাৰিখে তেওঁলোকে কামাখ্যা মন্দিৰ দৰ্শন কৰিবলৈ বান্ধৱীৰ লগত দৰ্শন কৰিম বুলি কৈ ঘৰৰ পৰা ওলাই গৈছিল তেওঁলোকৰ পৰিয়ালৰ লগত যোগাযোগ আছিল কিন্তু হঠাৎ তেওঁলোকৰ গধূলি 6 মান বজাৰ পৰা পৰিয়ালৰ লগত যোগাযোগ নোহোৱা হৈছিল মোবাইল চুইচ অফ হৈছিল তাৰে পিছত ছাত্ৰীকেইগৰাকীয়ে ৰহস্যজনকভাৱে নাৰেঙ্গী ষ্টেচনৰ পৰা ডিগাৰু ষ্টেচন কেনেকৈ পালে বা ডিগাৰুত সেই মহিলাগৰাকীৰ লগত তেওঁলোকে কেনেকৈ লগ হ'ল বা মহিলাগৰাকীক কিয় আশ্ৰয় দিলে যদিহে আশ্ৰয় দিছিল কিবা সৎভাৱত কিন্তু তেওঁলোকে পৰিয়ালৰ লগত কিয় যোগাযোগ নকৰিলে সেয়া কিন্তু এই মুহূৰ্তলৈকে ৰহস্য হৈ আছে সামান্তৰলকৈ যি দুজন যুৱকৰ কথা কৈছোঁ সেই যুৱক দুজন কোন বা ক'ৰ পৰা আহিল তেওঁলোকে হয়তো যি প্ৰশ্ন উত্থাপন হৈছে যে বিগত দিনত যিসমূহ ছাত্ৰী নিৰুদ্দেশ হৈছিল মানৱ দেহ সৰবৰাহকাৰী চক্ৰৰ লগত তেওঁলোকে যোগাযোগ হৈছিল বা তেওঁলোকক হয়তো বহিৰাজ্যত প্ৰেৰণ কৰাৰ কাৰণে চেষ্টা যুঁজা চলোৱা হৈছিল হয়তো এই ছাত্ৰীকেইগৰাকীৰ লগত অনুৰোধনে ঘটনা সংঘটিত হৈছিল নেকি সেই তথ্য আমি এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই কিন্তু যি যুগৰাকী যুৱকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে সেই যুৱক দুজনক প্ৰাগজ্যোতিষপুৰ আৰক্ষী থানাত সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে সোধাপোছাৰ অন্তত আৰু কিছু তথ্য ওলাব এতিয়ালৈকে কিন্তু গোটেই ঘটনাৰ ৰহস্য ঘনে হৈ আছে আমি এই মুহূৰ্তত আপোনাৰ পৰা বিদায় লৈছোঁ অজয় কিন্তু পৰৱৰ্তী সময়ছোৱাত আমি পুনৰ আচলতে এই ঘটনাৰ সবিশেষ আপোনাৰ পৰা জানিম যিহেতু আৰক্ষীয়ে মোক এতিয়ালৈকে বিশেষ কোনো কথা আৰক্ষীয়ে জানিবলৈ দিয়া নাই আৰক্ষীয়ে আৰু কিছু কথা সদৰি কৰিলে এই গোটেই কানেকশ্যন হয়তো ওলাই পৰিব আৰু ইফালে পুনৰ বহিৰাজ্যত আবদ্ধ হৈছে অসমৰ কিশোৰী
চিন্তনীয় উদ্বেগজনক সঁচাকৈ বৰ চিন্তনীয় বিষয় এটা যে পুনৰ এই ধৰণে কিশোৰী নিখোজ হোৱা ঘটনা বাঢ়িছে আৰু এইবাৰ যি খবৰ আহিছে পুনৰ বহিৰাজ্যত আবদ্ধ হৈ পৰিছে কিশোৰী মৰিয়নীৰ ছাত্ৰীৰ বেংগালুৰু কানেকশ্যনৰ পিছত এইবাৰ কেৰালাত আবদ্ধ হৈ আছে লখিমপুৰৰ দুগৰাকী কিশোৰী কেৰালা তেওঁলোক কেনেকৈ পালেগৈ কেৰালা তেওঁলোক আবদ্ধ হৈ আছে লখিমপুৰৰ এই দুয়োগৰাকী কেৰালাত আবদ্ধ হৈ থকাৰ কথা ফোনযোগে পৰিয়ালক জনাইছে স্বয়ং ভুক্তভোগী কিশোৰীয়ে শনিবাৰৰ পৰা নিখোজ হৈ আছে নাৰায়ণপুৰৰ মেৰমুখ তিনিতিয়াৰ কিশোৰী দুয়োগৰাকী নিখোজ কিশোৰী দুগৰাকী হৈছে মনালিছা বেগম আৰু জুবলি বেগম পৰিয়ালৰ সৈতে তেওঁলোকে পৰিয়াললৈ ফোন কৰাৰ পিছতে দুই কিশোৰী মানৱ সৰবৰাহকাৰীৰ কবলত পৰা সন্দেহ কৰিছে পৰিয়ালে অভিভাৱকে আৰু এই সন্দৰ্ভত আচলতে আৰক্ষীৰ পৰা পৰিয়ালৰ লোকে বিচাৰিছে কিছু সহায় আৰু এই মুহূৰ্তত পোনপটীয়াকৈ এই গোটেই ঘটনাটো সম্পৰ্কে অধিক জানি সংযুক্ত হৈছো আমাৰ লখিমপুৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ বৰ উদ্বেগজনক ঘটনা এটাৰ পিছত এটাকৈ এইধৰণে কিশোৰী নিৰুদ্দেশ হোৱা ঘটনা বা নিখোজ হোৱা ঘটনা আৰু এতিয়া তেওঁলোক বহিৰাজ্যত আবদ্ধ হৈ আছে বহিৰাজ্য অৰ্থাৎ কেৰালা তেওঁলোক এই দুয়োগৰাকী কিশোৰী কেনেকৈ গৈ পালে স্বাভাৱিকতে পিতৃ মাতৃৰ যি অভিযোগ বা যি সন্দেহ যে মানৱ সৰবৰাহকাৰী চক্ৰ হয়তো কবলত তেওঁলোক পৰিব পাৰে হয় গীতাশ্ৰী চাওক যে নিতান্ত উদ্বেগজনক খবৰ যিহেতু যোৱা শনিবাৰৰ ঘটনা শনিবাৰে ৰাতিপুৱাই ঘৰৰ পৰা ওলাই আহিছিলে কিশোৰী দুগৰাকী ওলাই আহি লখিমপুৰ জিলাৰ নাৰায়ণপুৰ যি বাছ ষ্টেণ্ডত তেওঁলোকে ঘূৰা ফুৰা কৰি ফুৰিছিলে তাৰপিছতে এখন গাড়ীত ফোনযোগে সেই কিশোৰী দুগৰাকীয়ে অভিভাৱক জনোৱা মতে তাৰপিছতে এখন গাড়ীত কিশোৰী দুগৰাকীক উঠাই লোৱা হৈছিলে আৰু সেই গাড়ীখনত অচিনাক্ত লোক আছিলে সেই কিশোৰী দুগৰাকীয়ে হেনো সেইসকল লোকক চিনি নাপায় যিখন গাড়ীত নেকি তেওঁলোকক লৈ যোৱা হৈছিলে আৰু গাড়ীখনৰ ভিতৰত তেওঁলোকক কোৱা হৈছিলে যে তেওঁলোকক কেৰালাত ফুৰিবলৈ লৈ যোৱা হ'ব কিন্তু গাড়ীখনত গৈ আবেলি সময়ত সন্ধিয়া সময়ত কিশোৰী দুগৰাকী অপৰিচিত এটা জেগাত নমাই দিয়া হৈছিলে কিশোৰী দুগৰাকীক আৰু যিজন লোকে লৈ গৈছিলে কথা বতৰা পাতি সেই লোকজন তাৰ পৰা নাইকিয়া হৈ গৈছিলে কিন্তু সৌভাগ্যৰ বিষয়ে গীতাশ্ৰী যে আপোনাৰ জৰিয়তে আমাৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ শেহতীয়াকৈ যি দুগৰাকী কিশোৰী আমি ইতিমধ্যে উল্লেখ কৰিছোঁ নাম নাৰায়ণপুৰৰ তিনিতিয়াৰ দুগৰাকী কিশোৰী জুবলি বেগম আৰু মনালিছা বেগমৰ তেওঁলোকৰ ফোনৰ যি অৱস্থিতি তেওঁলোকৰ ফোনৰ অৱস্থিতি ধৰা পৰিছে তেওঁলোক ক'ত আছে সেয়া ধৰা পৰিছে ইতিমধ্যে আৰক্ষীৰ হাতত বা আমাৰ হাতত থকা খবৰ অনুসৰি নগাঁৱৰ জুৰিয়াত সেই দুগৰাকী কিশোৰী আছে বুলি আমি গম পাইছোঁ বা পৰিয়ালৰ লোকে ইতিমধ্যে নিশ্চিত কৰিছে আৰু পৰিয়ালৰ লোকে উদ্ধাৰৰ বাবে তালৈ ৰাওনা হৈছে আৰু সমগ্ৰ বিষয়টো আৰক্ষীক অৱগত কৰিছে আৰক্ষীয়ে কেনেদৰে সহযোগ কৰে বা কেনেদৰে এই বিষয়টো তদন্ত কৰে সেয়া ডাঙৰ কথা হ'ব যিহেতু এই কিশোৰী দুগৰাকীৰ ক্ষেত্ৰতো এগৰাকী মহিলা নাম ভাঙোন খাইছে কিশোৰী দুগৰাকীক এঘৰ মানুহত থৈ এগৰাকী মহিলাক চমজাই সেই লোকজন আঁতৰি গৈছিলে আৰু সেই মহিলাগৰাকীয়ে কিশোৰী দুগৰাকীক থকাৰ বিনিময়ত পইচা দিব লাগিব বুলি কৈছিলে কিন্তু কিশোৰী দুগৰাকীৰ হাতত পইচা নাই মাত্ৰ টকা ৫০০ টকাকৈ দুইগৰাকীৰ হাতত মাত্ৰ 1000 টকা আছে সেই 1000 টকালৈ ওলাই গৈছিল আৰু সেই টকাৰে খাই বৈ থাকি তেওঁলোক উভতি আহিব পাৰিবনে নোৱাৰে সেইটো ডাঙৰ কথা কিন্তু গীতাশ্ৰী এইখন এটা প্ৰশ্ন হয় কেৱল এইটো ঘটনাই নহয় ঠিক শনিবাৰৰ আগদিনাখনি শুকুৰবাৰেও বিহপুৰীয়াৰ পৰা লোক নাৰায়ণপুৰৰ ঠিক কাষতে থকা বিহপুৰীয়াৰ পৰা এগৰাকী কিশোৰী নিৰ্দিষ্ট হৈছিলে কিন্তু সৌভাগ্যৰ বিষয় আঠবাটতে সেই কিশোৰীগৰাকীক উভতাই আনিবলৈ সক্ষম হ'ল পৰিয়ালৰ লোক আৰু আৰক্ষী কিন্তু ডাঙৰ কথা চাওক যে বাৰে বাৰে কম বয়সীয়া যুৱতী বা কিশোৰী নিৰ্দিষ্ট হ'বলৈ আৰম্ভ কৰিছে ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা হয় এইটো এটা অতি উদ্বেগজনক বিষয় আৰু ইয়াৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে সৰব হৈ আছে নেকি মানৱ সৰবৰাহকাৰী কাৰণ কম বয়সীয়া যুৱতী আৰু কিশোৰসকলক বহিৰাজ্যলৈ নি বিভিন্ন ধৰণৰ অনৈতিক কাম কাজত লগোৱাকে ধৰি বা কাৰোবাৰ হাতত সঞ্জীৱ আৰু সঁচাকৈয়ে যিহেতু সৌভাগ্যৰ কথা যে তেওঁলোকৰ অৱস্থিতি ধৰা পৰিছে বা তেওঁলোকৰ সৈতে পৰিয়ালৰ যোগাযোগ হৈছে কিন্তু এই মুহূৰ্তত উদ্বিগ্নতাৰ বিষয় এয়া যে ৰাজ্যৰ গুৱাহাটীৰ কথাই কওক বা আন ঠাইৰ কথাই কওক কিশোৰী নিৰুদ্দেশ হোৱা ঘটনা আৰু খুব কম বয়সীয়া এইসকল ছাত্ৰী নিৰুদ্দেশ হোৱা ঘটনা কিন্তু সঁচাকৈ উদ্বেগজনক এখন ছবি কিন্তু পোহৰলৈ আহিছে আমি বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে লখিমপুৰৰ পৰা খবৰধাৰা আমি অব্যাহত ৰাখিম সময়খিনিত এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল
স্বাগতম জানাইছো। নলবাৰীৰ বৰখৰকুছিত ঘৰৰ ভিতৰতে মাতৃ পুত্ৰৰ মৃতদেহ উদ্ধাৰ ঘটনাক লৈ এতিয়া পোহৰলৈ আহি আছে নতুন নতুন তথ্য। অধিক সন্দেহ ঘনীভূত হৈছে জগদীশ হালৈ নামৰ লোকগৰাকীৰ বিৰুদ্ধে। সোমবাৰে নিশা বিচনাতে উদ্ধাৰ কৰা হৈছিলে কবিতা হালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ। 15 বছৰীয়া ঋষিকেশ কাশ্যপ বিশেষভাৱে সক্ষম আছিল পুত্ৰৰ সৈতে মাতৃক বিহপান কৰোৱাই বিহুৱাই হত্যা কৰাৰ সন্দেহ কৰা হৈছিল। কাৰণ ঘটনাৰ পিছৰে পৰা সন্ধানহীন হৈ আছে এতিয়াও পিতৃ জগদীশ হালৈ। ইপিনে ঘটনাস্থলীত নলবাৰী আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। গোটেই ঘটনাৰ এতিয়ালৈকে পোহৰলৈ অহা যি তথ্য, সেই তথ্য অনুসৰি নলবাৰীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা জে এল লাইন হোটেল এণ্ড ধাবাৰ সন্মুখত সোমবাৰে পুৱা প্ৰায় 9:30 বজাত স্কুটি থৈ বৰপেটা দিশৰ বাছত উঠিছিলগৈ জগদীশ হালৈ। কলৈ গ'ল জগদীশ হালৈ? হোটেলৰ মেনেজাৰ ৰুবুল দাসৰ হাতত স্কুটিৰ চাবি দি গধূলি আহিম বুলি জনাইছিল জগদীশ হালৈয়ে। আনহাতে জগদীশ হালৈৰ হাতত দুটাকৈ বেগ থকা বুলি জনাইছে মেনেজাৰ ৰুবুল দাসে। বেংক কৰ্মৰত জগদীশ হালৈ পুত্ৰৰ উপজা দিনটোৰ দিনটোতে আচলতে সেই দিনটোতে জন্মদিনৰ দিনাই 9:00 বজাত পোহৰলৈ আহে মাতৃ পুত্ৰৰ মৃত্যুৰ সেই শিহৰণকাৰী কথা। আৰক্ষীয়ে এতিয়া জগদীশ হালৈক বিচাৰি অভিযান অব্যাহত ৰাখিছে আৰু এই গোটেই ঘটনাটোত আচলতে সন্দেহৰ আৱৰ্তত সোমাই পৰিছে মহিলাগৰাকীৰ স্বামী বা বিশেষভাৱে সক্ষম যুৱকজনৰ, কিশোৰজনৰ পিতৃ জগদীশ হালৈ। স্কুটিখন থৈ গৈছে এখন ধাবাৰ সন্মুখত, ধাবাখনৰ মেনেজাৰক চাবি দি থৈ গৈছে যে গধূলি উভতি আহিম, আবেলি উভতি আহিম। দুটা হাতত বেগ লৈ গৈছে বৰপেটা দিশৰ বাছত উঠি গৈছে। এতিয়া হালৈক বিচাৰি পোৱাৰ লগালগ হয়তো আৰু কিছু কথা পোহৰলৈ আহিব। আচলতে পুত্ৰৰ জন্মদিনটোৰ দিনাই মাতৃ পুত্ৰক মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছিলে শোৱা পাতিতে। হালৈ বুলি জানো তেহেঁতৰ নাম, আহি পিছে মানে 2-3 মাহমান আগতেও আহিছিল, গুৱাহাটীলৈ আহি গৈছিল, এনেকৈ আহি আকৌ থৈ যায় আকৌ লৈ যায় কে। তাৰপিছত আহি কিনে চাবি পাত দি কিনে মোক ক'লে এঙচাৰি পাত চাবি পাত লোৱা, মই আহি আছোঁ গধূলি। গধূলি আহি পিনে বৰপেটা লাইনত এনেকৈ বাছত উঠি গুচি গ'ল। হাতত দুটা বেগ আছিল, এটা পিঠিত আছে এটা হাতত আছে। নাই নাই, একো নৰ্মেল, একদম নৰ্মেল, একদম ধুনীয়াকৈ আহিছিল, একো নাই তাৰমানে চাবলৈ বেলেগ নাই সন্দেহ কৰিব পাৰা। নাই নাই, একো কথা পতা নাই, এইটো কিন্তু একদম মানে মই 100% চিয়'ৰ এইটো মাৰ্ডাৰ। এইটো মাৰ্ডাৰ নহওকে, কাৰণ বিষ খাইছে বা কিবা হেৰি হৈছে, ওপৰত ব্লেংকেট লৈ ফেলে শুই থাকিব নোৱাৰে। বিষ হোৱা মানুহ এজনে চটফটাই থাকিব, ব্লেংকেটখন উৰি ফেলে শুই থাকিব নোৱাৰে। আমি ব্লেংকেটখন গুচাই দিয়াৰ পিছতে গম পালোঁ যে মাইকীটো আৰু ল'ৰাজন মৰি আছে। এইটো নিশ্চয় এইটো নিশ্চয় এইটো দেউতাকৰ পৰিকল্পিত মাৰ্ডাৰ। আৰু এইটো আৰু কি বুলি ভাবিব আপোনালোকে, যিজন তেখেত যিহেতু নাই, যদি তিনিওজন যদি মৰি থাকি লৈ যে তিনিওজনে মৰি আছে, যে ইহঁতৰ মানে প্ৰেচাৰাইজত ভীতিগ্ৰস্ত হৈ পেলাই ল'ৰাটোৰ কাৰণে তিনিওজনে মৰি আছে, সেইটোতো হোৱা নাই। আচলতে হৈছিল কি সেই ঘৰখনত হত্যাকাণ্ডৰ অভিযোগ উত্থাপন কৰিছে একাংশই। এই সন্দৰ্ভত আমি নলবাৰীৰ আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। কৈলাশ, অত্যন্ত শিহৰণকাৰী ঘটনা, মাতৃ পুত্ৰৰ মৃতদেহ একেলগে উদ্ধাৰ কৰা হৈছে শোৱা পাতিত। কি ঘটিছিলে, হত্যাকাণ্ড বুলিও একাংশই সন্দেহ কৰিছে, আনহাতে পিতৃৰ কোনো সন্ধান নাই এতিয়া। চাওক গীতাশ্ৰী, এক চাঞ্চল্যকৰ যি হত্যাকাণ্ড, আচলতে হত্যাকাণ্ডৰ যি সন্দেহ কৰিছে আৰু হত্যাকাণ্ডৰ ঘটনা হৈছে নলবাৰীত চাঞ্চল্যৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। আৰু মই যিহেতু এই ঘৰখনত উপস্থিত আছোঁ, বৰখৰকুছিৰ এই ঘৰখনৰ ভিতৰতে আচলতে মাতৃ আৰু পুত্ৰৰ মৃতদেহ একেলগে শুই থকা অৱস্থাত উদ্ধাৰ কৰিছিল। আৰু ঘটনা যদিহে বিৱৰণী দিবলৈ যায় তেতিয়াহ'লে চাওক, যিটো সময়ত আচলতে যোৱাকালি অৰ্থাৎ যোৱা সোমবাৰৰ দিনটোত, সোমবাৰে ৰাতিপুৱাৰ ভাগত এই যি আচলতে স্বামী জগদীশ হালৈৰ নাম উত্থাপিত হৈছে, যে তেওঁৰ সন্দেহৰ আৱৰ্তত তেখেতৰ নামটো উত্থাপিত হৈছে। আৰু জগদীশ হালৈয়ে ৰাতিপুৱা ঘৰৰ পৰা প্ৰায় 9:30-9:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল। তেওঁ নিজৰ স্কুটিখনেৰে ৰাষ্ট্ৰীয় ঘাইপথৰ সন্মুখত থকা এখন যি হোটেল আছিল, হোটেলৰ সন্মুখত আচলতে তেখেতে নিজৰ স্কুটিখন ৰাখিছিল আৰু স্কুটি ৰাখিয়ে তেখেতে বৰপেটাৰ দিশলৈ উঠা হৈছিল। আৰু এই ঘটনা যিটো আচলতে নিশাৰ ভাগত পোহৰলৈ আহিছিল, যে পিতৃ মাতৃ আৰু আচলতে যি তেওঁৰ সুখ বিশেষভাৱে সক্ষম পুত্ৰ আচলতে বিচনাত একেটা কোঠাতে আচলতে দুয়োজনকে উদ্ধাৰ কৰিছিল। আৰু তাৰপিছতে সমগ্ৰ ঘটনা বিনৰ্ণ তথ্য পোহৰলৈ আহিছে। আৰু যিমান আমাৰ হাতত ধৰা যিমানখিনি আচলতে তথ্য ক'ব লাগিব যে
বৰ্তমান সময়ছোৱালৈকে কিন্তু এই মুহূৰ্ততো জগদীশালৈ কোনো ধৰণৰ তেওঁৰ সুংসূত্ৰ নাই। তেখেতে বৰপেটাৰ দিশলৈ যদি বাছত উঠি যোৱা বুলি কৈছে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তেওঁক সুংসূত্ৰ পোৱা নাই। মোবাইল ফোন অফ আছে, লগত বেগ লৈ গৈছিল নিশ্চিতভাৱে, আৰু তাৰ লগে লগে বিভিন্ন ধৰণৰ মানুহে সন্দেহ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে যে আচলতে এই যি ঘটনাত পৰোক্ষভাৱে হয়তো আৰক্ষীৰ ভাষ্য কি এতিয়ালৈকে নিশ্চয়কৈ আৰক্ষীয়ে জগদীশালৈ বিচাৰ খোচাৰ কৰি আছে, কিন্তু আৰক্ষীয়ে কি ভাবে আৰু পষ্টমৰ্টেমলৈ নিশ্চয় পঠোৱা হৈছে মৃতদেহ? চক, নিশাৰ ভাগতে নলবাৰী আৰক্ষী উপস্থিত হৈছিল। উপস্থিত হৈ তেখেতক আচলতে যি মৃতদেহ দুটা পষ্টমৰ্টেমৰ কাৰণে নলবাৰীৰ যি মৰ্গত বৰ্তমান ৰখা হৈছে আৰু মৰ্গত পষ্টমৰ্টেম কৰাব। অন্যহাতে নলবাৰী আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও বৰ্তমান সময়ছোৱালৈকে কিন্তু যিগৰাকী আচলতে স্বামী জগদীশালৈ নাম যি অভিযোগ উত্থাপিত হৈছে জগদীশালৈ কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সুংসূত্ৰ লাভ কৰা নাই। গীতাশ্ৰী, অৰ্থাৎ গোটেই ঘটনাটো এতিয়া ৰহস্যৰ আৱৰ্ত। ধন্যবাদ কৈলাছ, আমাক এইখিনি আপডেট আপুনি জনালে। আৰু এতিয়া মাতৃ পুত্ৰৰ মৃত্যু কেনেকৈ ঘটিল সন্দেহৰ আৱৰ্তত এতিয়া পিতৃ বা মহিলাগৰাকী স্বামী সোমাই পৰিছে, আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। গড়ৰ আক্ৰমণত এজনৰ মৃত্যুৰ পিছতে উত্তপ্ত হৈ পৰিছে মাজুলী। ভকত চাপৰিত মৃতদেহ লৈ স্থানীয় ৰাইজে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। বন বিভাগৰ কৰ্মী ঘটনাস্থলীলৈ নহা পৰ্যন্ত মৃতদেহ সৎকাৰ নকৰাৰ হুংকাৰ দিছে স্থানীয় লোকসকলে। বন বিভাগৰ লোকৰ সৈতে খণ্ড যুদ্ধত লিপ্ত হল প্ৰতিবাদী জনতা। হাতে হাতে দা লৈ বন বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে স্থানীয় এইসকল লোকে। তেওঁলোকে বিচাৰিছে। ঘটনাস্থলীৰ পৰা ক্ষুব্ধ জনতাই বন বিভাগৰ কৰ্মচাৰী দিলে বহু খেদা আনকি, আৰু তাৰে দৃশ্যই মুহূৰ্তত আপোনালোকক দেখুৱাইছো। বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে বন সংমণ্ডল বিষয়াগৰাকীক জবাবদিহি কৰিছে অঞ্চলটোৰ ক্ষোভিত ৰাইজে। পৰৱৰ্তী সময়ছোৱাত মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হয় মৃতদেহটো। পুৱাই ভকত চাপৰিৰ এক নম্বৰ পদুমণি গাঁৱত গড়ৰ আক্ৰমণত মৃত্যু ঘটিছিল খুন্তি ওৰফে পদ্ম ধেৰুৱাৰ। ঘটনাস্থলীত বহু সময়লৈকে পৰি আছিল লোকজনৰ মৃতদেহ। বন বিভাগৰ লোক পলমকৈ উপস্থিত হোৱাত ক্ষোভিত হৈ পৰে অঞ্চলবাসী। বিগত কেইটামান মাহ ধৰি অঞ্চলটোত মুক্ত বিচৰণ কৰি আছে কেইবাটাও গড়ে। দীৰ্ঘদিন ধৰি গড়ৰ মুক্ত বিচৰণৰ ফলত আতংকিত হৈ পৰিছিল অঞ্চলবাসী, কিন্তু বন বিভাগে জনাঞ্চলৰ পৰা গড় খেদিবলৈ বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত প্ৰাণ হেৰুৱাবলগীয়া হ'ল এজন লোকে। মাজুলী প্ৰশাসনে কি ব্যৱস্থা ল'ব তেওঁলোকৰ ওপৰত? কালি ইয়াত কৰ্মৰত থকা কেইজনক বন বিভাগৰ পিনৰ পৰা আপোনাৰ এককালীন সাহাৰ্য দিয়া হ'ব বুলি কৈছে, আৰু আমি প্ৰশাসনৰ পিনৰ পৰা আমি ৰেচিডেঞ্চিয়েল স্কুলৰ কাৰণে সৰু ল'ৰা বুলি শুনিছোঁ, 7 বছৰীয়া ল'ৰা হয়। আমি ৰেচিডেঞ্চিয়েল স্কুলত যাতে তাৰ এটা ভাল ভৱিষ্যৎ হওক, আৰু তেওঁৰ মাকৰ কথা শুনিছোঁ যে তেওঁ অলপ মানসিকভাৱে অলপমান অসুস্থ হৈ আছে, তো সেইকাৰণে আমি যিমান পাৰোঁ আমাৰ প্ৰশাসনৰ পিনৰ পৰা আমি সহায় সহযোগিতা কৰিম যাতে ল'ৰাটো এটা ভাল ভৱিষ্যৎ হওক বুলি। মই নিজৰ পিনৰ পৰা ৱাৰ্ড দিছোঁ তেওঁলোকক যে মই 24 ঘণ্টা তেওঁলোকৰ লগত আছোঁ, মোৰ নিজৰ নম্বৰো দি দিছোঁ, কিবা যদি অসুবিধা হয় তেওঁ লগে লগে মোক যোগাযোগ কৰিব পাৰিব, আৰু মই যেতিয়ালৈকে আছোঁ মই তেওঁলোকৰ ওচৰত মই সদায় থিয় হ'ম। আৰু মই তেওঁলোকক কৈছোঁ ভৱিষ্যতেও লাগিলে যি লাগে তেওঁলোকৰ, আৰু যোৱাকালিও ইয়াত প্ৰতিবাদ হৈছে, মই তেওঁলোকৰ ওচৰলৈ আহিছোঁ, লগে লগে মই ৱাটাৰ ইছ্যু এই ব্ৰহ্মপুত্ৰ বৰ্ডলৈও গৈছোঁ, আৰু তেওঁলোকৰ কাৰণে মই সদায় আছোঁ, মই সদায় থাকিম তেওঁলোকৰ কাৰণে। বহুত অত্যন্ত দুখৰ বিষয়, চৰকাৰ প্ৰশাসনে পৰিয়ালটোৰ প্ৰতি কি ব্যৱস্থা কৰি দিয়ে সেইটো ব্যৱস্থা কৰি দিয়ক। অতি সোনকালে ফৰেষ্টৰখিনি মাজুলী ফৰেষ্ট ডিপাৰ্টমেণ্টটো ইয়াৰ পৰা ক'ৰবালৈ খেদি দিয়ক। এইসোপা ফৰেষ্টৰ কাম নাই ভকত চাপৰিত, সদায় আহিব ক'ৰবাত মদ খাব গুচি যাব, ডিউটি বোলা বস্তুটো সিহঁতৰ মদৰ ঘাটিতেই হয় ফৰেষ্টৰ, অন্যত নাই। সদায় কৈ থকা হয় গড়টো এপিনে অহা যোৱা কৰা ৰাস্তা, কিন্তু কেতিয়াবা আহিব, আহি পেলাই ক'ত মদ পায় কি নাই। এতিয়া ৰাতি 6 বজাৰ পৰা ফোন কৰি আছে ফৰেষ্ট ডিপাৰ্টমেণ্টলৈ, এতিয়ালৈকে তেওঁলোকে ইয়াত উপস্থিত হোৱা নাই, এম্বুলেঞ্চখন ইয়াত ৰখাই থোৱা হৈছে। মানুহটো মৰি গ'ল, পৰিয়ালটো কি হ'ব, পৰিয়ালটোৰ ব্যৱস্থাটো কি হ'ব? চৰকাৰ প্ৰশাসনক অনুৰোধ, কি ব্যৱস্থা কৰি দিয়ে কৰি দিয়ক আপোনালোকে। এই 5টা বজাৰ পৰা ফোন কৰিছোঁ ছাৰ, আজি এতিয়ালৈকে 3 ঘণ্টা হ'ল ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ আহি আছোঁ। এজনে কৈছে জেংৰাত আছে, এজনে কৈছে মই অফিচত আছোঁ, আমুক অলপ ফোন কৰিছোঁ, আমাৰ ডিপাৰ্টমেণ্টৰ মানুহ অলপ ফোন কৰিছোঁ, এতিয়ালৈকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ অহা নাই। সিহঁত ইয়াত ৰাতি আহে ক'ৰবাত গুচি যায়। কমলাবাৰী মৌজা 1 নং পদুমণিগড় নিবাসী ৰাইজৰ এইখিনি 1 নং মানে দাঁতি কাষৰীয়া ব্ৰহ্মপুত্ৰ নিজে কাষত বাস কৰা লোক এইসকল সকলো ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ দৃষ্টিপাত কৰিব পৰা নাই নেকি? নাই, ইয়াত কোন আছে কোন নাই, গড় এটা যদি কোনোবা এটা যদি মাৰিবলৈ আহে তেতিয়া কিন্তু গোটেইসোপা উবি খাবহি, তেতিয়া চব দেখিব। কিন্তু এতিয়া যে মানুহ এটা মৰিছে সেইটো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ দেখা নাই নেকি? ইয়াৰ সৈতে সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল। You can ignore this ad. Yeah, actually, Tapan Dutta Boruar's mind. Tapan Dutta.